বাঘ মরা সড়ক উত্তপ্ত পরিস্থিতি। দোষী শাস্তির দাবীত রাইজর উত্তাল প্রতিবাদ। বরপেটা জেলার চেঙার আলুপতিচরের আরক্ষী থানার অন্তর্গত 4 নং বাঘমরাচরত রাস্তার মাটি খন্দা কেন্দ্র করে উত্তপ্ত পরিস্থিতি সৃষ্টি হয়। খবর অনুসরি 4 নং বাঘমরাচরের হাতমাপাইটির সংযোগীর এটা রাস্তার বাবে এডোখর মাটির এবছর পূর্বে রাইজর যাতায়াতের সুবিধার্থে অঞ্চলটির মনসুক আলী নামের ব্যক্তিজনে দান করেছে। আর রাইজে উৎক্ষেপ পথসার রাইজর বরঙনিয়ে প্রায় 35,000 টাকার মাটি পেলায় রাস্তাটির যাতায়াতের উপযোগী হয়েছে। এবছৰৰ পিছত ৰাইজৰ দান বৰঙণিয়ে পেলোৱা ৰাস্তাৰ মাটিখিনি দানকাৰী মনসুক আলী আৰু তেওঁৰ পুত্ৰ আলী হুছেইনে মিলি জে চি বিৰে খান্দি ঘৰলৈ লৈ যাৰ ফলত ৰাইজৰ যাতায়াতৰ ব্যৱস্থা ব্যাহত হ'ল। ইতিমধ্যে এই সন্দৰ্ভত স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে, যাৰ ফলত অঞ্চলটোৰ ৰাইজৰ মাজত তীব্ৰ ক্ষোভ সৃষ্টি হ'ল। এই সন্দৰ্ভত গাঁৱৰ ৰাইজে মিলি আলুপতিচৰ আৰক্ষী থানাত মনসুক আলী আৰু তেওঁৰ পুত্ৰ আলী হাছানৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰে আৰু প্ৰশাসনক উচিত তদন্তৰ সপক্ষে বিহিত ব্যৱস্থাৰ গ্ৰহণৰ দাবী। তাৰমানে আমাৰ এই ৰাস্তাখন এতিয়া এই মানুহখিনি তাৰমানে আমাৰ গাঁৱৰ মানুহখিনি আহি থাকে, আহি থকাৰ পিছতে তাৰমানে ৰাস্তাটো লৈ যোৱাবাৰ সিহঁতে তাৰমানে কিবা কিবি বেৰা মাৰি দিলা। বেৰা মাৰাৰ পিছতে আমি যাই পেলাই আলুপতি আৰক্ষী থানাত যাই পেলাই কেছ কৰিলোঁ। কেছ কৰাৰ পিছতে তাৰপৰা আৰক্ষী আহিল। আৰক্ষী অহাৰ পিছতে সিহঁতে যেতিয়া ৰাস্তা দিম বুলি গ'লা, মাটি এলা এই মনসুবালী আৰু আলি সিহঁতে মাটি দিম বুলি গ'লা, যেতিয়া দিম বুলি গ'লা তেনেহ'লে তেতিয়া আমাৰ অলপ ভুল হ'ল। তেনেহ'লে ভাবিলোঁ যে ৰাস্তাটো দিছে, তেনেহ'লে আমি কিয় সেই এনে কেছ কৰিলোঁ। তাৰপিছতে শুকুৰ আলি তাত গৈছিল, এই আমাৰ বাঘমৰা যে শুকুৰ আলি পেচিডেণ্ট তাতে গৈছিল। যাই পেলাই সিহঁতে আহিল, আহি পেলাই ক'লে যে তোমাক ৰাস্তাত দিব, তোমালোকক কিয় কেছ কৰিছে। ৰাইজৰ ফালৰ পৰা মিলাই দিছিল, ৰাইজৰ ফালৰ পৰা মিলাই দিছিল। মিলাই দিয়াৰ পিছতে আমাৰ ৰাস্তাখিনি দি দিলা। তেতিয়া আমি কি কৰিলোঁ, যাই পেলাই ঘৰৰ ঘৰৰ পৰা 1,500 যোনে যিমান পাৰে আৰু এনেকুৱা কৰি আৰু 50,000 মান টাকা কেছ কৰিলোঁ। কেছ কৰি পেলাই আমি মাটি কাটি আনি আহিলোঁ। এই আমাৰ সেইফালৰ পৰা চব বেলেগৰ ঘৰ এই মাটি কাটি পেলাই আমি ৰাস্তা ওলাই আনিলোঁ। অনাৰ পিছতে তাৰপিছতে এতিয়া মানে আমি চলি আছোঁ। এতিয়া বানপানী হ'লে, এতিয়া বানপানী হ'লে তাৰমানে এইটো ৰাস্তা দি অলপ দ আছে, মানুহখিনি আহিব নোৱাৰে। সিহঁতে কি কৰিছে, কালি মনে মনে আহি পেলাই ৰাতি দি কাটিছে নে কেতিয়া কাটিছে, আমি 10টামান বজাত আহি পেলাই দেখা পাইছোঁ যে এতিয়া মাটি কাটা আছে। হ্যাঁ, তেতিয়া দেখোঁ যে কি কৰিলে, চলাচল বন্ধ হৈ আছে, চলাচল বন্ধ হৈ আছে। এতিয়া আমাৰ তাৰমানে সেইফালে ভাতনাপতিৰ পৰা যিমান মানুহ এইটো ৰাস্তা দি অহা যাওঁ, আৰু আগতে আমাৰ চৰকাৰৰ পৰা এটা ৰাস্তাত মাটি কাটাই আছে, এইটো কাটে কাটি পেলাই মানে নামাই দিছিল। এতিয়া দ আছিল, আকৌ আমি 50,000 টাকা খৰচা কৰিছোঁ। এতিয়া মাটিয়ালা আলি আৰু মনসুবে কৈ থাকে যে আমি ৰাস্তা নিদিওঁ, যদি ৰাস্তা নেদায় তেতিয়া আমাৰ এই পাইপ লাইনটো গৈছে। এই কৈছিল যে সেই আৰক্ষীত কৈ দিছিল যে পাইপ লাইন দিছোঁ, তেনে সেই চাইড দি ৰাস্তা দিম, এই পষ্টটো যে আছে এই পষ্টটো লাগি এনেকৈ ৰাস্তাটো ওলাই দিম। তাৰপিছতে আমাৰ এই বিগত প্ৰায় বহুত দিন ধৰি আমি এই ৰাস্তাৰ অসুবিধাৰ সন্মুখীন হৈ আহিছিলোঁ। তাৰপিছত আমি যোৱা বছৰ মানে আমি গাঁৱৰ ৰাইজে গোটেই ৰাইজে মিলি আমি মানে পকেটে ধনেৰে ৰাইজৰ পৰা টকা সংগ্ৰহ কৰি আমি নিজৰ ধনেৰে আমি ৰাস্তাটো নিৰ্মাণ কৰিছিলোঁ। প্ৰায় 40-50,000 টকামান আমাৰ তাতে খৰচ হৈছিল। মানে এই এই মাটিৰ মালিক যি আছিল তেওঁ আমাক পাৰ্মিশ্যনটো দিছিল, কিন্তু এইবাৰ কিবা কাৰণতে আমি নজনাকৈ তেওঁলোকে আমাৰ ইয়াৰ পৰা মাটিবিলাক খান্দি লৈ তেখেতৰ ঘৰত লৈ গৈছে। আমাৰ এই বৃহত্তৰ অঞ্চলৰ মানুহৰ বৃহৎ ডাঙৰ এটা সমস্যাৰ সন্মুখীন হৈছে। এইটো ৰাস্তা প্ৰায় ভাতনাপাতি সংযোগী ৰাস্তা, ভাতনাপাতি প্ৰায় 1,000,000 মানুহ 4 নং বাঘমৰাৰ পৰা ভাতনাপাতি বজাৰলৈ গৈছে। কোনে কৰিলে এই ঘটনাটো, কোনে সংঘটিত কৰিলে? এই মাটিৰ স্বত্বাধিকাৰী আলী হুছেইন বুলি নাম, যিহেতু তেখেতৰ মাটি, তেখেতে ৰাইজক আগতে মানে দিছিল নেকি? ৰাইজক আগতে দিছিল, দিয়াৰ বাবেতো আমি ৰাইজে মিলি এই ৰাস্তাটো কৰিছিলোঁ। উচিত তদন্ত কৰি আমাৰ ৰাস্তাটো উলিয়াই দিয়ে, আমাৰ ৰাজ্যক যাতে এটা সুস্থভাৱে যাতায়াতৰ ব্যৱস্থা কৰি দিয়ে।